নমস্কাৰ হেল্ল' ৱেলকাম টু মাই ইউটিউব চেনেল বিশাল ডেকা টেকনিকেল চেনেল বিশাল ডেকা টেকনিকেল চেনেললৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'ত আমি আলোচনা কৰিম। আজিৰ টপিক হৈছে ইউটিউবত নতুন ফিচাৰ্ছ আহিছে। ইউটিউবত এটা নতুন ফিচাৰ্ছ আহিছে ইনস্পাইৰেশ্যন নামৰ। ইয়াত এই হোৱাইট ষ্টুডিঅ'টো অ'পেন কৰাৰ পিছত ইনস্পাইৰেশ্যন এটা ফিচাৰ্ছ হয়। সেইটো তাত এটা টপিক লিখি ইউটিউবে নিজে টপিক বিচাৰি দিব। ইউটিউবে এতিয়াৰ পৰা নতুন টপিক বিচাৰি দিব ইউটিউবে নিজে। কেনেকৈ আজি ভিডিঅ'ত কৈ আছোঁ। এই ভিডিঅ'টো সম্পূৰ্ণ চাওক। আপোনাৰ লগৰ ছোৱালীক এই ভিডিঅ'টো পঠাই দিয়ক। ব'লকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ইনস্পাইৰেশ্যন ফিচাৰটো কেনেকৈ চাব, ইনস্পাইৰেশ্যন ইউটিউব ষ্টুডিঅ'ত কেনেকৈ চাব। প্ৰথমে আপুনি ইউটিউব ষ্টুডিঅ'টো অ'পেন কৰা, তাৰপিছত এনালিটিক অপশ্যনত যোৱা। তলত এনালিটিক অপশ্যন বুলি আছে, তাত ক্লিক কৰা। ক্লিক কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহিব। ইয়াত ইনস্পাইৰেশ্যন অপশ্যন এটা আছে, তাত ক্লিক কৰা। ইনস্পাইৰেশ্যন অপশ্যন ওপৰত আছে, তাত ক্লিক কৰা। ক্লিক কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহিব। ইয়াত ইনস্পাইৰেশ্যন ইয়াত লিখক। ইয়াত এটা টপিক লিখাৰ পিছত টেগ, ডিছক্ৰিপশ্যন, টাইটেল সকলো আহিব। ইয়াত সকলো ভিডিঅ' আহিব। ইয়াত এটা ভিউজ কেনেকৈ বঢ়াই ইয়াত লিখি দিয়া, হাউ টু ইনক্ৰিজ ভিউজ। ইয়াত চাৰ্চ কৰি দিয়া, আহি যাব সকলো ভিউজ কেনেকৈ বঢ়াই সকলো এটা টপিক আহি যাব। সেই টপিকত ভিডিঅ' বনোৱা আৰু ভিউজ বঢ়াই যাব। এনেকৈ ভিউজ বঢ়াব পাৰি। এইটো ইউটিউবৰ এটা ভাল ফিচাৰ্ছ হয়। ইউটিউবৰ আপুনি এটা টপিক বাছনি কৰিব পাৰিবা ইয়াত। আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰোঁ। যদি ভিডিঅ'টো ভাল পালে এটা লাইক কৰিবা। যদি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিবা। ব'লক আমি ভিডিঅ'টো ইয়াত সমাপ্ত কৰোঁ।